าคนนายมาจบการดเลยก็เสร็จบัดขนาดไหนดูมีกี่นายขวามูนะข้าวเดียดจะเลยข้าบ้ากูดูมีข้าวเลยให้มาทำคุณน้าก็เฮ้ยมันเนี่ยจุดมุ่งหมายของป้าคงเก่งกี่บาร์มวยตุ้มังมองการได้กู้สิลูจุดมุ่งหมายมาที่สิเลเวลีตุ้มีจับเลยก็เลยเฮจามังก็มอร์โรย์สุบารุไลกรีตุ้มีจับเลยจะได้พามิสันตุเดียดจะเฮจามที่ก็เซ่ thank you love you จันนี่จันนี่อาหิมบุลีก็เลยอากาศได้กันนี่บลูจับเลยก็ปาสก็อภิษฎดูจันนี่ลงเกี่ยวหันนั่นหรอเฮ้ยจันนี่อาหิษณ์นั่นนะจันนุฮิมันเดียกุศลตายคิดว่าคุยกันสักหนึ่งคนนู่นแล้ววัดก็ทักออกมาให้ปฏิลองปังเฮ้ยแล้วนู่นกี่คนสักมาอาหิษฎจันมันยังตอบเลยมาหาตัวปานุกี่ปามิสันละมอตุมีเฮมิตุมาปามิสันไปแล้วเฮ้ยคุณอะไรกันมุตัวมามันจะให้ทำกงคือแบบมาดีตามมันจะทำกงไหมกงไปใส่เตี้ยจะไก่คนพาเขาไปเสมอมันใส่ก็เสียอ๋อเขาบอกมันได้ส่วนไหนส่วนหนึ่งส่วนหนึ่งสองมันให้พลันสองยืนมันเนี่ยอีมันเด็กก็เสียที่นู้นก็เสียจานุให้คิดว่าแกนักเรียนที่กินบ่อยมันที่กับพ่อตาเราดูแลเสียจ้าวมั้งเจ้าจันนี่আহিলো ইমান দেই ওয়েট কৰিছো তোৰ কাৰণে মই যে একদম বোর হৈ গৈছো আৰু দেই উফ মই ঘৰ সব সাফা কৰি থৈ আহিছো আকো আমাৰ মা নাই আজি আমাৰ নাম ঘৰ হবা মই হুনকালে গুচি আহিলো তই আহিবি কাৰণে তোলা মিঠৰ দুটা মানো থৈ দিছো তই খাই ভাল পাওঁ নহয় আকো আৰু সেই নহয় ৰাতিকে ভাওনাও আছে ভাওনা চাবলৈ যাম আকো হয় নেকি মই নো সুধি লওঁ ৰ ফোন এটা কৰি লৈছো হেল্ল' না না জুনমণিহঁতৰ ইয়াত যে ভাওনা আছে নামঘৰত লগ ধৰিছে তাই যাবলৈ ৰাতিকে কি ঠিক আছে হ'ব দিয়া নাযাওঁ কেঞ্চেল নো সুধিহে কাম কৰে মানে আজিকালি তাই নগ'লে এতিয়া মোকো যাবলৈ নিদিব নহয় তাইক সেইকাৰণে মাতিছিলোঁ মই ঐ ওলাবি নহ'লে নাই নাই যাব নোৱাৰিম দেই পাৰ্মিশ্যন নিদিলে যেতিয়া যাব নোৱাৰিম পিছত আকৌ মোৰহে কাজিয়া হ'ব মোৰহে প্ৰব্লেম হ'ব তোৰতো একো নহয় ন আৰু আমাৰ যে একোৱে বুজি নাপায় ইমান কাজিয়া কৰে মোৰ লগত সেইকাৰণে মই তাৰ প্ৰতিটো কথাই শুনিবলগীয়া হয় শুনি নম্ৰতাই ভাল আছিলে মই আগতে ক'লোৱাই ভাল আছিলে মই বোলো তাই আহিব ইও মোক ভাওনা চাবলৈ দিব তহঁতৰ গাঁৱত যে ভাওনা আছে বুলি মই গমেই নাপালোঁ গম পাওঁ তই ক'লেহে গম পাওঁ কেইদিনমান আগতে মই নোৰ পৰা পাৰ্মিশ্যন লৈ থ'ব পাৰিলোহেঁতেন নো মানে নো কি এইটো মৰমত মাতা নাম আকৌ মৰমত মানুহে নো বুলিও মাতে নে এক মিনিট ৰবি দেই হেল্ল' নো মই ঘৰ পালোহি দেই ঠিক আছে তোমাক মই পিছত ফোন কৰিম মেছেজ কৰিবা খুৰি থাকিলে ফোনত কথা পাতিবলৈ অকণমান প্ৰব্লেম হয় আৰু অনলাইন বেছিকৈ নাথাকিবা আকৌ মই কৈ দিছোঁ ভিডিঅ' কল এটা কৰিবা বাৰু অকণমান দেৰিকৈ কৰিবা ৰবা হ'ব দিয়া লাভ ইউ মিঠৈ আকৌ পৰিছে দেই ভাগত মিঠৈ পৰিছে বাৰু মা থলো পৰিছে বাৰু ভাগত ভালে লাগিলে বাৰু সেই ৰাইজখনো দেখা পালোঁ আৰু মিঠৈও পালোঁ খাবলৈ হে যাওঁ এতিয়া আকৌ সেই কাম বনবোৰ কৈ লওঁগৈ আকৌ যাওঁ ঐ জানি আহিলে নহয় আপুনি দেখা নাই নেকি বাৰু অঁ ক'ত আছে না দেখা নহয় মই কোন জনী আইঅ' সেইজনীয়ে ফোনৰ কথা পাতিবলৈকে আকৌ লাগিলে হ গম পাবলৈ হ'লে মোক ক'ত যাওঁ ঐ আছে পাই মই মাতি আনিছোঁ গে ৰ'ব কেইদিনমান থাকিবা নে আজি আকৌ সেই নামঘৰলৈ গৈছিলো নহয় বৰসবাহ আছিলে সেই পকা মিঠৈ আনিছো হেৰি চাহ অকণ খাবা বাৰু দেই হেল্ল' নো মোৰ মানে শাক দিব লাগিব ঠিক আছে
এটো হাগিব লাগিছে জি লেটিন লা দা বথেন দলে ফোন মাইবিলা কোনা নহটো পারমিশন দিলে যাব পাৰিম হাগিব লাগে গলো পারমিশন লাগে না লাগে আৰু গম পাও মই যে হাগিব লাগে গলো তালে হে বৰকে মনত পৰে কেলেও তার নাম তো যে কুমুদ ও হাগ এতিয়া দিপাতি ভিডিও কোনটো লকনা বাদেছন এতিয়া তো কসন আছত লবি নে সাইন্সত লবিব এডমিশন তো নুয়ে জট ল এডমিশন মউ তাত লম আৰু গে ঢেলা ঢলা কতে ভাল নু বুলি মাত দে কেলাই মান গুমুঠা হলি অকমান ভালকে থাকিবলে কবিছন মানুহনো মাতিবলে কবি আক মই এটা কৈ থোৱা আছে মোৰ বাহিৰে বেলেগ ছোৱালীৰ লগত কথা নাপাতিবলে সেইকাৰণে কি আৰু অকণমান কথা নাপতাকৈ থাকে বেয়া নাপাবি তই দেই মই বাৰু কম তোৰ লগত কথা পাতিবলৈ তেতিয়া পাতিব সেইটোক ইমান বিশ্বাস নকৰিবি তোৰ বয়ফ্ৰেণ্ডে তোক যিমানেই ভাল নাপক কিয় এই ওচৰেদি যদি ধুনীয়া ছোৱালী এজনী যায় নহয় সি চাবই মূৰটো দাঙি নাই নাই সি তেনেকুৱা নহয় সি যদি ছোৱালী দেখে নহয় তেতিয়া তললৈ চাই দিয়ে নহ'লে চকু মুদি দিয়ে সেইখিনিতে কিয় মোৰ যে নো বহুত ভাল গম পাইছ মই যে তাক একদম আৰু ভগৱানৰ কৃপাতহে পাইছোঁ ঐ জানি তই এনেকৈ আমাৰ মা আহিলে আকৌ কথা পাতি নাথাকিবি মোবাইল চোবাইল ভাঙি পেলাব আমাৰ মাতটো জানই তই প্ৰসাদ দিবলৈ দিছে আখুৰীয়ে অ' জোনমণি বল দি থৈ আহোগৈ অকণি বাহঁতৰ ঘৰত দিব লাগে বোলে শুনিছ নাই তোৰ বাইদেউ বুলি মোনা চোনালৈ ওলালে ঐ অ তোৰ ভাগৰ নোটো সুধিলে আকৌ পাৰ্মিশ্যন সি দিব লাগিব নহয় তেতিয়াহে যাব পাৰিবি অলৰেডি পাৰ্মিশ্যন দিলে কাৰণেহে মই এনেকৈ ওলাই আহিছোঁ হ'ব আহ অ' সিদিনালৈকে তই কেনেকুৱা আছিলি মনত পেলাইছোঁ নিজকে এতিয়া যে তই নোক নুসুধাকে হাগিবলৈও নাযাওঁ ভাতো নাখাওঁ চাহ অকণো নাখাওঁ ক'বলৈ নাযাওঁ হা কেনেকুৱা জীৱন এইটোতো বহুত সুখৰ লাইফ বুজিছ বহুত ভাল জীৱন এইটো মই জানো কেনেকৈ আছো প্ৰথমতে ভাবিছিলোঁ বৰ ভাল প্ৰেম ভাল পায় এইবোৰ বৰ ভাল চবেই প্ৰেম কৰে চবকে দেখোঁ যোৰা যোৰা ফটো দি ফেচবুকত আপলোড কৰে ষ্টেটাছ লগাই লাভ ইউ নো লাভ ইউ মাই লাভ লাভ ইউ মাই ৱৰ্ল্ড ময়ো সেইটো কাৰণে প্ৰপ'জ কৰিছিলে আৰু কুমুদে সেইটো কাৰণে একচেপ্ট কৰি ল'লোঁ তাৰপিছত এতিয়া মই বিহু দেখি আছোঁ ইটো নকৰিবা সিটো নকৰিবা মোৰ পাৰ্মিশ্যন নোলোৱাকৈ ক'তো নাযাবা আন নালাগে যে মোৰ কথা কোৱাৰ ষ্টাইলেই সলনি কৰি দিছোঁ তাৰ কাৰণে মজা লাগিলে তোৰ কথা শুনি এইবোৰ কি যে হ'ব আৰু তইনো লোকৰ কথা বাৰু কেলৈ শুনিব লাগে হয় আমাৰ লগৰ যে ৰূপৰেখাৰ যে বয়ফ্ৰেণ্ড আছে ন মোৰ অকণমান হিংসা লাগে তাই কয় বয়ফ্ৰেণ্ডে আজি আমুকটো দিছে আজি তামুকটো দিছে বয়ফ্ৰেণ্ডে আজি মোক ৰিচাৰ্জ কৰি দিছে সেইবিলাক যে কয় মোৰ যে অকণমান অকণমান মই ভাবোঁ ন মোৰ বয়ফ্ৰেণ্ড এটা থকাহেঁতেন মোকো দিলেহেঁতেন মোকো মৰম কৰিলেহেঁতেন মোকো মোৰো কেয়াৰ কৰিলেহেঁতেন সেইটো কাৰণে ভাল পাইছিলোঁ আৰু এতিয়া ভাল পাই গম পাই গৈছোঁ আৰু এইটো ভালপোৱা বয়সেই বোলে তোৰ বয়সটো চৰিয়ে গ'ল গম পাইছ ভালপোৱা বয়স চৰিয়ে গৈছে এই ইমান দিনৰ ল'ৰা ছোৱালী দুটামান পাবগৈ লাগিছিলে লাজ লাগে গম পাইছ মই যে বেকআপ দিম আৰু যে ঘৰত গম পালে মোক যে খুব পিটিব আঁঠুকাই থৈ দিব মায়া যিজনী ঘৰত গম নাপায় বুলিহে আৰু গম পাইছ মোৰনো বয়স হৈছে কেইটাখনে বাৰু ইমান সৰু ছোৱালীজনীয়ে ভাল পাবলৈ শিকিলোঁ চাচোন মই কিমান বেয়া হৈ গ'লোঁ অঁ কেতিয়াবা এনেকুৱা লাগে গম পাওঁ নে বেছিকৈ এইবোৰ টেনশ্যন হৈ থাকিলে একদম মই মাল খাম নিচিনাহে লাগে আৰু আহ বেটি বৰ ডেঞ্জাৰ হৈ গ'ল দেই তোৰ লগত থকাটোৱে টান হৈছে চোন নাই অকণমান গেপ দি দি ৰাখিবি দেই তহঁতৰ লগত নিমিলা হৈছে মোৰ কথাবোৰ গম পাইছ এইকেইদিন যে ঘৰ থাকি থাকি মোৰ আমনিলৈ গৈছিলে সেইটো কাৰণেহে তাক মই য়েছ বুলি কৈছিলোঁ আৰু এতিয়া কলেজ ষ্টাৰ্ট হ'বই ন তাৰপিছত চাবি মই চব বাদ দিম আৰু তেতিয়া পঢ়া মন দিব লাগিব ন পঢ়াত সেইটো কাৰণে আৰু এইকেইদিন যে ব'ৰ হৈ গৈছিলোঁ যে একদম অকলে অকলে ঘৰতনো কি কৰিম তাতে দীপিকাও আহে ন আমাৰ ঘৰলৈ তাইতো লগত কথা পাতি থাকে সেইটো কাৰণে মোৰ পাতো পাতো লাগে আৰু তাইয়ে মোক ক'লে আৰু য়েছ দিবলৈ সেইটো কাৰণে য়েছ দি দিছিলোঁ বনি গ'লি আৰু নে ছোৱালী তোৰ লগত বেষ্ট ফ্ৰেণ্ডটো খতম কৰাহে কথা আৰু নহ'লে ময়ো বনি যামগৈ এই দুজনী খাই মিঠৈকেইটা দিবলৈ দিছোঁ দিয়কগৈহে তাইকো দুটামান দি পঠিয়াই দিব লাগিব এইজনী ৰাখিব নোৱাৰি দেই এইজনী ৰাখিলে ঘটনা কৰিব মোৰ সেই মুখখনে মিঠা পেটটো আকৌ তিতা নহয় মোৰ কি বুজিব পঠিয়াই দিব লাগিব বুদ্ধি বুধা কৰি পেলাই এইজনী থাকিলে মোৰ ছোৱালীজনীও নষ্টহে হ'ব দেই পঠিয়াব লাগিব তাইকো
โพไทยก็ท่านเถยบ่นั้นให้พึงแกว่าไม่ว่ากระจาบ่